ছাত্র ছাত্রী সকল আজি তোমালোকক মই আইএমএ মোবাইল ফোন কবিতাটি অসমীয়া অর্থ কৈ দিব বিচাৰিছো আইএমএ মোবাইল ফোন মই এটা মোবাইল ফোন কিউট এণ্ড স্মল কিউট মৰমিয়াল আৰু স্মল হৰু এণ্ড মানে আৰু স্মল মানে হৰু ডোন্ট ইউ লাইক মি ৱেন আই কল তুমি তাৰমানে মোক ভাল নোপোৱানে যেতিয়া তোমাৰ লগৰীয়াই ফোন কৰে তোমালৈ তোমাৰ লগত কথা পাতে তেতিয়া জানো মোক ভাল নোপোৱা তেনেকৈ কৈছে কল ইয়'ৰ ফ্ৰেণ্ডছ তুমি লগৰীয়াক ফোন কৰিব পাৰা প্লে নিউ গেমছ মোবাইলৰ যোগেদি আমি মোবাইলত গেম খেলিব পাৰোঁ উইথ ইয়'ৰ ডিয়াৰ ওৱানছ তুমি তোমাৰ লগৰ ল'ৰা ছোৱালীক শুভেচ্ছা জ্ঞাপন কৰিব পাৰা লগৰ ল'ৰা ছোৱালীৰ জন্মদিনৰ শুভেচ্ছা নতুবা পৰীক্ষাৰ শুভেচ্ছা ষ্ট'ৰ ডেয়াৰ নেমছ আৰু লগৰ ল'ৰা ছোৱালী বা আন কাৰোবাৰ আমি যিবোৰ ফোন নাম্বাৰ নামৰ সৈতে সংৰক্ষণ কৰিব পাৰোঁ আমি মোবাইলৰ যোগেদি বহুখিনি কাম কৰিব পাৰোঁ তোমালোকে মোবাইলটো এনেও চিনি পোৱাই মোবাইলৰ যোগেদি আমি কথা পাতিব পাৰোঁ ইজনে আনজনক মেছেজ দিব পাৰোঁ মোবাইলতে আমি কেলকুলেটৰ যিটো কৰি কেলকুলেটৰ কাম কৰিব পাৰোঁ গান শুনা ফটো তোলা আদিবোৰ মোবাইলৰ যোগেদি কৰিব পাৰোঁ